ढला ब्रिजर पर आही एटा माखुम बाईपास रोड रोइसो एतो आको आको एकप चा लइसो ठंडा चा खुआय मजाय बेलेक समय पुआ 9 बजेसे आरो आमी बेसी समयत नरखो अलप भोको लागिसे हे आबिसो गय थाकि मारु दिब्रुगर हेलो एवरीवन मय अभिजित बरगोहाय आपन लोकक आको एटा नटन भिडियो लइ स्वागतम जनाइसो पवनर ड्यूटी आसे আজি মোৰ খ্ৰীষ্টমাছ ডে বুলি অলপ প্লেনিঙো আছিল অলপ যাওঁগৈ সোনকালে কোনোবাই মোৰ আগৰ ভিডিঅ'টো চোৱা নাই মই ডেছক্ৰিপশ্যনত লিংক দি দিম সেইটো এবাৰ আপোনালোকে চাই ল'ব আৰু চেনেলটি ছাবস্ক্ৰাইব কৰি দিব এনেই পিয়া লাগিছে তা পানী বটল হ'ব নেকি পানী বটল দহ টকা এটা দিয়া এইটো ন পানী কিনিছে দোকানৰ পৰা এইখন দোকানৰ পৰাই কিনিছে য'ত আপোনাৰ কমলা চমলাচক হৈছে ৰাস্তাৰে পানী খাবলৈ লৈছে আৰু বৰ্তমান তেওঁক পিয়া লাগে এইটো হ'ল বাইপাছ ৰোড তিনিচুকীয়া টু ডিব্ৰুগড় দহটা হোৱাৰ লগে আমি ডিব্ৰুগড় পাম আমি ডিব্ৰুগড় পালোহি এতিয়া পৱনৰ ৰুমত সোমাইছোঁ অকণমান ফ্ৰেছ হৈ লওঁ পাত লাগিছে পেন খুলিবৰ কাৰণে ডাবল ডাবল পেন পিন্ধি আহিছে ডাবল পাঁচ চাৰিটা আছে পৱন আহি পেলাই গা চা নোধোৱাকৈ ওলাইছে ডিউটি যাব এতিয়া ই আনিব জোঠাহে पूरा अभी हम तो नहा धोहा के अभी निकल रहे ड्यूटी जा रहा है और आज क्रिसमस है थोड़ा नाइट पार्टी भी है ना इसको थोड़ा जाओ दे इतना पवन ऑफिस ड्रॉप करें ऑफिस ड्रॉप कर पास मैं शंकरदेव हॉस्पिटल जाऊँ शंकरदेव हॉस्पिटल शिवसगर पर मोर आपा आज आज कारण विदाय दूँ बाय बाय ओके शंकरदेव हॉस्पिटल पाल ৰাস্তাতে বাঘ লগ পালোঁ বাই কৈছে যে আপাৰ ভৰি বিষ হৈছে সেইটোকে দেখাব দেখাবৰ কাৰণে আহিছে কি হৈছে আপা আপা লাজ কৰিছে শংকৰদেৱ হস্পিটেল এই আপাহঁতক লগ পালোঁ আৰু এতিয়া আমি ওচৰৰে এখন হোটেলত চাহ খাবলৈ আহিছোঁ এয়া হৈছে মোৰ আপা মোৰ ডাঙৰ বা এয়াই ডাঙৰ বাৰ ল'ৰা এই নাইকৰ লগত চিপছৰ লগত কাজিয়া লাগি আছে আমাৰ মইনা কলিজা খ্ৰীষ্টমাছৰ কাৰণে খ্ৰীষ্টমাছ ট্ৰি এতিয়া বাহঁতক বাই বাই দিবলৈ সময় হৈ গ'ল আকৌ লগ পাম থেংক ইউ ৱাও আগত বাহঁত গৈ আছে এতিয়া মইনা মই অকলে অকলে গৈ আছোঁ মইনা ডিব্ৰুগড় সেই তোমাৰ কেনেকুৱা লাগিছে মজা লাগিছে তুমি শিৱসাগৰৰ ল'ৰা তুমি ডিব্ৰুগড় ঘূৰি ফুৰিছা যে যাব দেই বাহঁতক বিদায় দিলোঁ আৰু এতিয়া মই চিধা চিধি ঘৰ যাম হেলমেট পিন্ধি পিন্ধি চুলি বনি গৈছে আৰু পথৰ দুয়োটা ছাইডে আপুনি বাগান দেখি পাব বৰ্তমান মই ডিব্ৰুগড় বাইপাছ ৰোডত অলপ ৰৈ দিছোঁ একচুৱেলি ডিব্ৰুগড়ৰ পৰা মোৰ ঘৰলৈ প্ৰায় 27 কিলোমিটাৰ দূৰত্ব মই নেশ্যনেল হাইৱেদি নগ'লোঁ যিটো আমাৰ নেশ্যনেল হাইৱে 37 পৰে সেইটোৱেদি মই নগ'লোঁ মই আহিলোঁ বাইপাছেদি বাইপাছেৰে অহা মেইন ৰিজনটো হৈছে ৰাস্তা ভাল আৰু ট্ৰেফিক কম মেইন ৰোডত তাৰ উৰুদাটো হয় ইয়াৰ পৰা গুৱাহাটী আপোনাৰ 450 কিলোমিটাৰ দূৰত্ব আৰু আপুনি ৰাইট ছাইডে গ'লে আপুনি বগীবিল পাব এয়া হৈছে আপোনাৰ চুকাফা ভৱন জুম কৰি দেখাই দিছোঁ চুকাফা ভৱন এইটো মিঠাই দি পঠাইছিলে বা এটাক গোটাই দিছোঁ তোমালোকে চাই লোৱা গাইজ গুড ইভিনিং এতিয়া সন্ধিয়াৰ 4:30 বাজিল উঠনি আহি পেলাই মই শুই দিলোঁ আৱ কৰি পেলাই শুই উঠি দেখিছোঁ যে 4 বাজিল এতিয়া কোনো মতে একদম ককা খুন্দাকৈ ওলালোঁ ওলাই পেলাই এতিয়া লগৰজনৰ ঘৰত যাব লাগে একচুৱেলি লেঙেৰি মানে কি হ'ল সিহঁতৰ ঘৰত মানে মোৰ বন্ধুজনৰ ভনীয়েকৰ কাইলৈ ঘৰ উঠা তো মই আজিয়ে যোৱা কথা আছিল তেওঁ দুপৰীয়া মোক ফোন কৰিছিল এতিয়া অলপ দেৰি হৈছে আৰু যিহেতু বিয়া খাবলৈ যাম সৰু সুৰা প্ৰেজেণ্টেটৰো কিনিব লাগিব তো মৰাণত গৈ মই ৰমগৈ তাতে সৰু সুৰা এটা প্ৰেজেণ্ট মই লৈ যাম আৰু এতিয়া জাৰ্ণিটো ষ্টাৰ্ট কৰোঁ তেওঁ ঠাণ্ডা হৈ গ'ল নহয় এতিয়া পূৰা মাৰফলা চাৰফলা লগাই যাব লাগিব এতিয়া পূৰা ধুনীয়াকৈ মাৰফলা লগাই যাব ওপৰত আৰু এটা চোলা পিন্ধিম বাই বাই চ' লেটছ গ' টু লেঙেৰি কাৰণ আহি পালোহি এয়া মোৰ প্ৰেজেণ্ট লৈ ল'লোঁ এতিয়া ডাইৰেক্ট অডিটৰ ঘৰত যাম আজি 26 ডিচেম্বৰ যোৱাকালি আমাৰ বহুত ৰাতি হৈ গ'ল সেইটো কাৰণে ব্লগ বনোৱা নহ'ল তো আজি বিয়া আছে সুযোগ বুজি ঠাণ্ডা ঠাণ্ডা পানীৰে চাবাৰ লৈ আহিলোঁ ঘৰৰ সকলো মানুহ নিজ নিজ কামত ব্যস্ত হৈ আছে সময় প্ৰায় 11 বাজিবৰ যিহেতু লগৰজনৰ ভনীয়েকৰ ঘৰ উঠা লগৰজন ৰেডি হৈছেগৈ
मैं रेडी हुआ लं जी दरा और कईना दिन 12 बजे आ पार कथा ठीक है कईना कक रेडी आ इते खुआ व्यवस्था कर खानार आयोजन कर बनाय थका समय प्राय 12:30 हल दरा और कईना पाले होली मोली गाइस